Namaskar Sunny Technology YouTube channel or Hok Kokolok Moisani Apnaluk Hokoluke Punarbar Swagotam Zanaisu Ratipuar Kebata Gurutta Purno Kobor Apnalukar Babe Zugutta Hose Gutekita Kobor Apnalukar Babe Bohute Gurutta Purno Gutika Apnaluke video to Potomar Prakekoloke Sitekok Ajir Potom to Kobore Hose Mia Musulmanak Sotanium Bandidile Mukamanti Himanta Biswa Sarmae Enium Namanile Mia Hokolor Ketiao Hilantia Habon Waribo Madasar Pra Bibaholuke নিয়ম বান্ধি দিলে মিয়া মুসলমানক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ে মিয়া মুসলমানক ছটা নিয়ম বান্ধি দিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ে মিয়া সকল হিলঞ্জিয়া হবলে মানিব লাগিব এই নিয়ম নামানিলে মিয়া সকলৰ কেতিয়াও হিলঞ্জিয়া হব নোৱাৰিব 11 12 বছৰত কোনো ছোৱালীক বিয়া দিব নোৱাৰিব কোনো শিক্ষার্থীক পঢ়াব নোৱাৰিব মাদ্রাসাত প্রত্যেক সম্পত্তির উপরত কন্যা সন্তানকো অধিকার দিয়ক পমুয়া মুসলমানে হিলঞ্জিয়া হবলে হলে বন্ধ করিব লাগিব বহু বিবাহ হিলঞ্জিয়া হব বিচাৰিলে বাল্য বিবাহ বন্ধ করিব লাগিব আমিনুল ইসলামে যদি হিলঞ্জিয়া হব বিচাৰিছে অসমীয়ার নীতি গ্রহণ করিব লাগিব হিলঞ্জিয়ার সংস্কৃতি ললে মিয়াক হিলঞ্জিয়া করাত আপত্তি নাই এই সমূহ প্রথা বন্ধ করিলেহে হব পাৰিব হিলঞ্জিয়া মিয়া মুসলমানক ছটা নিয়ম বান্ধি দিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ে মিয়া সকল হিলঞ্জিয়া হবলে মানিব লাগিব এই নিয়ম দুই নম্বৰ খবৰটি হৈছে কংগ্ৰেছে ঘোষণা করলে চতুর্থখন প্রার্থী তালিকা লক্ষীমপুৰত উদয় শঙ্কৰ হাজৰিকাক প্ৰাৰ্থিত্ব প্ৰদান কংগ্ৰেছে ঘোষণা করলে চতুর্থখন প্রার্থী তালিকা 44 জন নতুন প্রার্থীক প্ৰাৰ্থিত্ব প্ৰদান অসমৰ লক্ষীমপুৰ সমষ্টিত উদয় শঙ্কৰ হাজৰিকাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে কংগ্ৰেছ নেতা দিগ্বিজয় সিঙক ৰাজগড় সমষ্টিত প্ৰাৰ্থিত্ব দিয়া হৈছে উত্তৰ প্ৰদেশৰ কংগ্ৰেছ সভাপতি অজয় ৰায়ক বাৰাণসীৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছে তাৰ লগতে সাহাৰণপুৰত ইমৰাণ মাসুদক প্ৰাৰ্থিত্ব দিয়া হৈছে তিনি নম্বৰ খবৰটি হৈছে উচ্চ ন্যায়ালয়ৰ কাকচাপিল অৰবিন্দ কেজৰিৱাল জৰুৰী শুনানিৰ অনুৰোধ খুড়ানীতির কেলেঙ্কারির গোচরত এনফোর্সমেন্ট ডাইরেক্টরেটর জিম্মাত থকা দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল আজি তেওঁৰ রিমান্ডক প্রত্যাহ্বান জনাই দিল্লী উচ্চ ন্যায়ালয়ত আবেদন দাখিল করেছে দেওবারের পূর্বে এই আবেদনের জরুরি শুনানির বাবে আবেদন জনাইছে অরবিন্দ কেজরিওয়ালে আবেদনত অরবিন্দ কেজরিওয়ালে তেওঁৰ গ্রেপ্তার আৰু রিমান্ডৰ আদেশক অবৈধ বুলি যুক্তি প্রদর্শন করেছে লগতে তেওঁ আবেদনখনত জিম্মাৰ পৰা তৎক্ষণিকভাৱে মুকলি হোৱাৰ অধিকাৰ আছে বুলিও যুক্তি আগবঢ়াইছে ইতিপূৰ্বে অৰবিন্দ কেজৰিৱালে তেওঁৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত দাখিল কৰা আবেদন প্ৰত্যাহাৰ কৰিছিল মূলত ইডিৰ ৰিমান্ড আবেদনৰ বিপক্ষে প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত লৈ উচ্চতম ন্যায়ালয়ত দাখিল কৰা আবেদন প্ৰত্যাহাৰ কৰিছিল আম আদমী পাৰ্টিৰ মুৰব্বীগৰাকীয়ে উল্লেখ্য যে বৃহস্পতিবাৰে এ ডি এ অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করার পিছত শুকুরবারে আদালতত হাজির করাইছিল আদালতত কেন্দ্রীয় তদন্তকারী সংস্থাটোৱে অরবিন্দ কেজরিওয়ালক খুড়ানীতি কেলেঙ্কারির মূল অভিযুক্ত বলে উল্লেখ করেছিল ই ডি এ জেরার বাবে অরবিন্দ কেজরিওয়ালক 10 দিনের বাবে জিম্মাত বিচাৰিছিল যদিও 7 দিনের জিম্মা মঞ্জুর করেছিল আদালতে সেই অনুসৰি অহা 28 মার্চলৈকে ই ডিৰ জিম্মাত থাকিব অরবিন্দ কেজরিওয়াল 4 নম্বৰ খবৰটি হৈছে কাজিৰঙাত পুনৰ চোৰাং চিকাৰৰ বলি হৈছে গড় কাটি নিলে খৰ্গ কাজিৰঙাত অব্যাহত আছে চোৰাং চিকাৰীৰ দৌৰাত্ম বন বিভাগৰ চকুত ধূলি দি চোৰাং চিকাৰীয়ে ৰাষ্ট্ৰীয় উদ্যোগখনত অব্যাহত ৰাখিছে অবৈধ কাৰ্যকলাপ ৰাজ্য চৰকাৰে কাজিৰঙাত চোৰাং চিকাৰীৰ দ্বাৰা গড় নিধন বন্ধ হোৱা বুলি দাবী কৰি আহিলেও এই দাবী যে অসাৰ সেয়া আজি পুনৰ প্ৰমাণিত হৈছে আজি পুৱা পুনৰ ৰাষ্ট্ৰীয় উদ্যানখনত উদ্ধাৰ হৈছে এটা গড়ৰ মৃতদেহ খৰ্গটোৰ খৰ্গ কাটিনিয়ালে লক্ষ্য কৰি এয়া চোৰাং চিকাৰীৰ কাৰ্য বুলি প্ৰায় নিশ্চিত হৈ পৰিছে প্ৰকাশিত খবৰ অনুসৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ ৰেঞ্জৰ ভিতৰত উদ্ধাৰ হৈছে গড়টোৰ মৃতদেহ মৃতদেহ দেখা পোৱাৰ পাছতে তৎক্ষণিকভাৱে বন বিভাগক অৱগত কৰা হয় আৰু বিভাগীয় বিষয়াসকলে লগে লগে ঘটনাস্থলীত উপস্থিত হৈ গড়টোৰ মৃতদেহ উদ্ধাৰ কৰে মৃত্যুৰ সঠিক কাৰণৰ তদন্ত অব্যাহত আছে বুলি বন বিভাগে প্ৰকাশ কৰিলেও
গড়টো চোৰাং চিকাৰে নিধন কৰা বুলি সকলোকে আশংকা কৰিছে। পাঁচ নম্বৰ খবৰটি হৈছে এঘণ্টাৰ বাবে অন্ধকাৰ, মমৰ পোহৰত কাম কাজ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এঘণ্টাৰ বাবে কৰ্তন কৰা হ'ল বিদ্যুৎ, ধৰিত্ৰী ঘণ্টা উপলক্ষে শনিবাৰে বিদ্যুৎ কৰ্তন কৰা হৈছিলে। যোৱাকালি নিশা 8:30 পৰা 9:30 কৰ্তন কৰা হ'ল বিদ্যুৎ, পালন কৰা হ'ল ধৰিত্ৰী ঘণ্টা। অত্যাৱশ্যকীয় স্থানৰ বাহিৰে সকলোতে বিজুলী কৰ্তন কৰা হৈছে। মমৰ পোহৰতে যাৱতীয় কাম কাজ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সামাজিক মাধ্যমত শ্বেয়াৰ কৰিলে ভিডিঅ'। WWF ইণ্ডিয়াৰ আহ্বানত দেশজুৰি পালন কৰা হ'ল ধৰিত্ৰী ঘণ্টা। ছয় নম্বৰ খবৰটি হৈছে 11খন আসনত বিজয় নিশ্চিত বিজেপিৰ, 13খনৰ বাবে চলিব প্ৰতিদ্বন্দ্বিতা। বিজেপিয়ে কিয় এৰি দিলে ধুবুৰী সমষ্টি? লোকসভা নিৰ্বাচনত 11খন আসনত বিজয় নিশ্চিত বিজেপিৰ, 13খন আসনৰ বাবে বিজেপিয়ে চলাব প্ৰতিদ্বন্দ্বিতা। 11খন আসনত জয়লাভৰ বাবে বিজেপিৰ কোনো সমস্যা নাই, বাকী 2খন আসনৰ বাবেও বিজেপিয়ে চলাব পূৰ্ণ প্ৰতিদ্বন্দ্বিতা। ধুবুৰী সমষ্টিত ৰকিবুল হুছেইন উঠিছে বাবে আমি চেষ্টা কৰা নাই বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। আজমলক হৰুৱাবৰ বাবে এই আসন এৰি দিছোঁ বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই। ৰকিবুল হুছেইনে আজমলক হেৰুৱালে বুলি আমি আনন্দিত হ'ম। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰা দেখা গৈছে। লোকসভা নিৰ্বাচনত 11খন আসনত বিজয় নিশ্চিত বিজেপিৰ, 13খন আসনৰ বাবে বিজেপিয়ে চলাব প্ৰতিদ্বন্দ্বিতা, হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে। সাত নম্বৰ খবৰটি হৈছে লোকসভা নিৰ্বাচনৰ বাবে আপৰ গেৰাণ্টি কাৰ্ড ঘোষণা। কি আছে আপৰ 14টা গেৰাণ্টিত? ডিব্ৰুগড়ত মুকলি হ'ল আপৰ গেৰাণ্টি কাৰ্ড। শনিবাৰে ডিব্ৰুগড়ৰ হোটেল পুষ্কৰ সৰুপৰ পৰ্টিকোত আম আদমী পাৰ্টীৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ তথা দিল্লীৰ বিধায়ক দিলীপ পাণ্ডেই মুকলি কৰে অসমৰ বাবে দলৰ লোকসভা নিৰ্বাচনৰ গেৰাণ্টি কাৰ্ড। আপৰ ৰাজ্যিক সভাপতি ডাক্তৰ ভৱেন চৌধুৰী, উত্তৰ পূব ভাৰতৰ তত্বাৱধায়ক ৰাজেশ শৰ্মা, ডিব্ৰুগড় আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীক্ৰমে মনোজ ধনোৱাৰ, ঋষিৰাজ কৌদিন্য, দলৰ ৰাজ্যিক মুখপাত্ৰ অনুৰূপা ডেকাৰজা আৰু অন্যান্য নেতৃবৃন্দৰ উপস্থিতিত ঘোষণা কৰে দলৰ গেৰাণ্টি কাৰ্ড। প্ৰথমতে শিক্ষা আহিছোঁ। এক নম্বৰতে ধনী বা দুখীয়া প্ৰতিগৰাকী শিশুৱে বিশ্বমানৰ শিক্ষা প্ৰদান কৰিহে আমাৰ সন্তানৰ ভৱিষ্যত সুৰক্ষিত কৰিব পৰা যাব। অসমৰ বিজেপি চৰকাৰে 8000খন বিদ্যালয় বন্ধ কৰি দিছে, যাৰ বাবে 7,00,000 শিশুৱে চৰকাৰী বিদ্যালয় এৰিছে। সেইদৰে শীঘ্ৰেই 70খনতকৈও অধিক চৰকাৰী মহাবিদ্যালয় বন্ধ কৰাৰ পৰিকল্পনা কৰা হৈছে। অসমৰ শিক্ষা ব্যৱস্থাৰ এনেধৰণৰ অৱনতি আপে বন্ধ কৰিব। দিল্লী আৰু পঞ্জাৱৰ দৰে আপে অসমত বিনামূলীয়া আৰু বিশ্বমানৰ চৰকাৰী বিদ্যালয় মহাবিদ্যালয় স্থাপন কৰিব। দুই নম্বৰতে অসমৰ সামাজিক সাংস্কৃতিক ঐতিহ্য ৰক্ষা আৰু প্ৰসাৰৰ বাবে আপে তেজপুৰত অসমৰ প্ৰথমখন কলা সংস্কৃতি বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰিব। আৰু বহুকেইটা গেৰাণ্টি আছে স্বাস্থ্যসেৱাৰ ওপৰত। এইসমূহ আপোনালোকে সন্ধিয়া বাতৰিটোত পাব, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। বাকী আপে কি কি প্ৰতিশ্ৰুতি দিছে আপোনালোকক সন্ধিয়াৰ পৰৱৰ্তী বাতৰিত জনাব চেষ্টা কৰিম। আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ